up guys, welcome back to my YouTube channel Dhaily vlogs. So today is Monday, hoy tipa 4:30 baise moi aru mu logo to doloka dolole jabo laisu je do haun ma chali ase tai negative hibo dolol jam tar poristhiti tu dekham aru khondorjo kene ko ase manu ki man sob dekham laga to video to start. মই দা দেগা সাইলি আইছো লগটো লৈ যাও ইয়া ম দুটা ডোল জাম না তাক উঠাই লৈ যাও ও এটো গটি ছটি লৈ আইছে পুরা তো ভাইটি তোমাৰ ঘৰ কত বলা তো এতিয়া আমি হিবদললে যোৱা ৰাস্তাটোদি গৈ আছো আৰু এটা ৰাস্তা আছে নেগেটিভ হৈ পেলাই সেইফালে কাৰণ অলপ ভিৰু হয় যিহেতু হাউন মাছ চলি আছে সেইকাৰণে আমি বাগানৰ মাজেদি আহিছোঁ এতিয়া ভিউটো চাই লওক এবাৰ ধুনীয়াকৈ এতিয়া আমি দলৰ ৰাস্তাত পাইছোঁহি আৰু এই বাগানৰ মাজে মাজে ওলাই আহিলোঁ এয়া মানুহবোৰ গৈ আছে ধুনীয়া ধুনীয়া মানুহবোৰ তো চাই থাকক ব্লগটো তো এয়া ওপৰলৈ চাব পাৰে আপোনালোকে শিৱদৌলটো দেখা পায় ইয়াৰ পৰা চাই যাওক এইখন গেটৰ পৰা গাড়ী বাইকবোৰ যাবৰ কাৰণে বনাই থোৱা আছে ওপৰৰ কাৰণে কাৰণ ইটো চাইডে ষ্টেপছ দি থোৱা আছে খোজকাঢ়ি যাবৰ কাৰণে আমি এতিয়া বাইক লৈ ওপৰলৈকে গুচি আহিছোঁ আৰু এতিয়া আমি পালোহি আৰু শিৱদৌল সেৱা কৰি লৈছোঁ এতিয়া তো মানুহ গোটেইখন চব কিনে এয়া ককা আইতা আদি আছে ইয়াতে এতিয়া ভিতৰ দলৰ পৰা ওলাই আহিলোঁ এতিয়া বাহিৰতে আছোঁ এবাৰ চাই লওক এনেই গোটেই চাৰাউণ্ডিংটো তো এতিয়া আমি ষ্টেপছেদি নামি আহিছোঁ আহোঁতেতো ওপৰেদি আহিলোঁ গাড়ী বাইক লৈ পেলাই এতিয়া চাওঁ এফালে গৈ এফালে খালী বহুত ভাগৰ লাগে খোজকাঢ়িবৰ কাৰণে তো মানুহ আহি আছে গৈও আছে চ' ফাইনেলি আমি ঘৰৰ কাৰণে ওলাই আহিলোঁ দলৰ পৰা বৰষুণ দিব হৈছে কাৰণে সোনকালে গুচি আহিলোঁ আকৌ লগৰটোকো থ'ব আছে তাত থৈ পেলাই আৰু একেবাৰে ভিডিঅ'টো ঘৰতে এণ্ড কৰিমগৈ চ' ফাইনেলি ঘৰ আহি পালোঁহি বৰষুণ দিয়াৰ বাবে একো আৰু ক্লিপ বনাব নোৱাৰিলোঁ চ' যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাব নাপাহৰিব So, thank you.